পুরা ভিড় হয়ে গেছে, তবে ফলে বিএপি কোনো ফ্রেন্ডস খুবই ভাল লাগছে আৰু মানুহ মৰম যত পাওঁ আমাৰ কাৰণে সেয়ে হ'ব আৰু মানে মুভি কাৰণে বেছি ভাল এক্টিং কৰিছে মানে ভিডিও চাই থাকো বিয়াত লগ পাই গৈছো আশ্চৰ্য আৰু বিয়াত কিবা এটা জমলি কোৱা মোৰ মানে বুকুখন দপদপাই গৈছে প্ৰথম কথা হ'ল মানুহ যে এনেকুৱা মানুহ মই এই কচম বিদ্যা গম পোৱা নাই আৰু ক'ব নালাগে নহয় মই এটা কথা কওঁ মানুহ হ'লে সদায় এনেকুৱা হ'ব লাগে আপোনাৰ চেহেৰাটো চাই আপোনাৰ কাপোৰযোৰ চাই যাতে আপোনাক কোনেও জাজমেণ্ট নকৰে জীৱনত মানে মানুহৰ বহুত বেছি দুখ থাকে ন কিছুমান ডিপ্ৰেশ্যনত যায় মই মই নিজেও গৈছো মই তেতিয়া ভাবিছিলো যে কি অলপ কিবা এটা বেলেগ কৰিব পাৰি নেকি মানে নিজেও হাঁহি বেলেগকো হঁহুৱাব পাৰি নেকি সেইটো উদ্দেশ্য লৈ আগবাঢ়িলো আৰু কৰি আছো মন বেয়া লাগিলে ভিডিঅ' চাই মনটো ভাল লাগি যায় বহুত জমা আৰু মনটো আজি লগ পাইছো সেইকাৰণে ভাল লাগিছে মানে আজিয়ে নহয় আগলৈও লগ পাইছো সেইটো একদম চিধা পোৱা বিয়াখনলৈ আহি কি বিচাৰি আহিছিলা কি পালা উদ্দেশ্য যিটো আছিলে মোৰ সেইটো সম্পূৰ্ণ হ'ল এতিয়া যদি মই বিয়াত নাথাকোঁ বিয়া চলি থাকিব বিয়াত থাকিলেও বিয়া চলি থাকিব উদ্দেশ্যটো বা কৈ দিয়া ৰাইজক উদ্দেশ্যটো হ'ল কি অসমত বৰ্তমান আশ্চৰ্য দাহঁতৰ কোনোবা সম্পৰ্কীয় এজনী ছোৱালী বৰ্তমান বহুত বেছি ভাইৰেল হৈ আছিলে আৰু তাইক চাম বুলিয়ে মই আহিছিলোঁ তাইক আহি পাই প্ৰথম তাইকে লগ পাইছোঁ মই ভাল লাগিল আৰু ভিডিঅ'ত মোৰ চাবলৈ পাব কচুকুটি প্ৰেংকষ্টাৰ ব্লগছত একদম তাই ওলাব তাই ওলাব একদম বঢ়িয়া আহিব আৰু দুবাৰ খাম দিলে দিব নিদিলে না মই ইনেও বেছি ভোক লগা লাগি ভাগি দিব লাগিব আৰু সেই হিচাপে লাগি ভাগিও দিছোঁ আৰু সেইকাৰণে ভিডিঅ' চাই আছো মানুহজনে মানে পাই আছো ভিডিঅ' মাজে মাজে বনাই আছো তাৰ মাজে মাজে দায়িত্ব পালন কৰি আৰু তেওঁ চাগে আহিব নেকি আহিব আহিব মানে সৌ সৌ অৱস্থাত আছে আমি খাবলৈ গৈ আছো কিন্তু মাতিব লাগিব দেই ৰাইজক কৈ আছো খালি মানে সোনকালে আহিলো মানে ৰাতিলৈ আৰু এবাৰ খাম Thank you.
চলিবা ক'ত আছিলে এতিয়া দেখিছো চকু দেখিছা নাই চকু চকুকিটা আৰু এইফালে ভণ্টি নামটো কি তোমাৰ নাচিছা নাই পিছে ইমান দিনে গান গাই আছে নাচিছা বিয়া খাই কেনেকুৱা লাগিলে চকু কি হৈছে সপ্তাহ পৰা নাচিব লাগিব পাৰ্থদা ক'ত গ'ল পাৰ্থদা আজি উৰি আছে ধুনীয়া নাছিলে বৈ দেই নাছিলে